Okay, bondhokol, welcome to my channel TK ASSAMESE. Bondhokol, video to bohote comment kore esil ei video bishekhoy moi ITI related video pray mane bohot din bonwai nai. Pray 2020 sanot continue video banaisilo ITI related aro tetia important hoisil karon admission process cholisil. Logote bohote bujipua nasil je ITI bibhinna trader bishoye. Logote si kenekua tar mane counseling process hok mane process tu kenekua ITI admission lobole bishekhoy amar ahomot moi 2020 চনত step by step ভিডিওবোৰ বনাই গৈছিল আৰু এইবাৰ এতিয়া লকে তেনেকুৱা কৈ ভিডিও বনোৱা নাই আৰু বহুতে মোৰ আগৰ ভিডিওবোৰ চাই কিনে সকলোবোৰ বুজি পাইছে আৰু জি সকলে তাৰ মানে আইটিআৰ জিবৰ প্ৰসেস আইটিআৰ ট্ৰেডৰ পৰা ওপৰ কৰি আইটিআৰ কমপ্লিট প্ৰসেস যদি কোনোবাই বুজি পোৱা নাই এতিয়া লকে মোক কমেন্টত জনাবা মই তাৰ ওপৰত ভিডিও বনাই দি দিম বাৰু আজি আইটিআৰ ৰিলেটেড ভিডিও যাতে এটো ইয়াৰ মেইন টপিকটো হৈছে যে SCVT, ITR NCVT, SCVT থাকে মানে SCVT তো state leveler আৰু NCVT তো হৈছে national leveler certificate প্ৰদান কৰে এতিয়া আমাৰ বেছিভাগ যেটো আমাৰ অসমত ITI SCVT মানে state leveler certificate বেছিকৈ প্ৰদান কৰে বিভিন্ন ট্ৰেড সমূহত আৰু ITR state leveler বিশেষকৈ SCVT SCVT মানে যেতিয়া ৰিজাল্টবোৰ দিয়ে SCVT ৰ ক্ষেত্ৰত final result ইমানেই তাৰমানে লেট আমাৰ অসমত বিশেষকৈ তাৰমানে ৰিজাল্ট আহিয়ে নাপায় ফাইনেল এক্সাম যোৱাৰ পিছতো মানে ধৰি লওক আপোনালোকৰ পৰীক্ষাটো জুলাই আগষ্ট মানত হয় তাৰ পিছত নেক্সট ইয়াৰ পাই যায় গতিকে আইটিআৰ এই এছচিভিটিৰ ক্ষেত্ৰত এইটো যিটো সমস্যা একেবাৰে বহুত ডাঙৰ সমস্যা কাৰণ এনচিভিটিয়ে ৰিজাল্ট ঘোষণা কৰে দুই তিনি মাহৰ ভিতৰতে ৰিজাল্ট ঘোষণা কৰে পৰীক্ষা পাতি প্ৰায় মেক্সিমাম দুই তিনি মাহ নালাগে দুই মাহ মানতে এনচিভিটিয়ে ৰিজাল্ট ঘোষণা কৰে কিন্তু আমাৰ এছচিভিটি আমাৰ অসমত বিশেষকৈ এছচিভিটিৰ ৰিজাল্ট ইমানেই লেট কৰে তাৰমানে মই নিজেই গম পাইছোঁ কাৰণ মই নিজেই এছচিভিটি আছিল মোৰ আইটিআই ইলেক্ট্ৰিচিয়ান আছিল গতিকে এছচিভিটিৰ ক্ষেত্ৰত ইমানেই লেট ৰিজাল্ট এই ৰিজাল্টৰ ক্ষেত্ৰত সকলোৱে তাৰমানে কুৱেশ্যন কৰিব লাগে কাৰণ সকলোৱে মাত মাতিব লাগে কাৰণ ইমান বছৰে আইটিআৰ হে যিটো প্ৰব্লেম এছচিভিটিৰ ৰিজাল্ট বহুত লেটকৈ দিয়ে বহুতে তাৰমানে কিছুমান এপ্লাই কৰিব লগাত কিছুমান বহুত ৰিকুৱাৰমেণ্টত বিভিন্ন চাকৰিৰ কাৰণে এপ্লাই কৰিবই নাপায় তাৰমানে কাৰণ ৰিজাল্ট বহুত লেটকৈ দিয়ে আৰু কাৰণ চৰকাৰে ভেকেঞ্চিবোৰ মানে চৰকাৰে চাকৰিবোৰ এটা সময়ত উলিয়াই দিয়ে আৰু সেই সময়টোত যদি এপ্লাই কৰিব নোৱাৰে কাৰণ আইটিআৰ পদ ইমান ঘনে ঘনে আইটিআৰ পদ ওলাই নাথাকে এটা টাইমত ওলাব তাত বেছিকৈ ভেকেঞ্চি ওলাব জানে ৰেলৱে ৰিক্ৰুটমেণ্ট ৰেলৱেত যেতিয়া আইটিআই লগা হৈছিল তেতিয়া আমি বহুতে এছচিভিটি ৰিজাল্ট দি লেট কৰাৰ কাৰণে এপ্লাই কৰা নহ'ল কিন্তু এতিয়াৰ পৰা যাতে এই যিটো প্ৰব্লেম এই যিটো সমস্যা সেইটো যাতে নহয় সকলোৱে মাত মাতিব লাগিব আইটিআৰ এছচিভিটি ৰিজাল্টৰ ক্ষেত্ৰত কাৰণ ৰিজাল্টটো বহুত লেটকৈ দিয়ে সেইকাৰণে এতিয়া বাৰু কোভিড ছিটুৱেশ্যন এতিয়া কৰোণাৰ কাৰণে লেট হ'ব পাৰে মই এই 2020-21 বৰ্ষৰ কথা নকওঁ কিন্তু মই 2019 চনৰ আগৰ কথা কৈছোঁ কাৰণ মই মোৰ যিহেতু 2018 চনত কমপ্লিট হৈছিল আইটিআই 2019 চনত ৰিজাল্ট পাইছিলোঁ তাকো 2019 চনৰ প্ৰায় 7 মাহমান যোৱাৰ পিছত গতিকে কিমান লেটকৈ ৰিজাল্ট পাইছিলোঁ গতিকে আকৌ তাৰে উপৰিও আৰু এটা প্ৰব্লেম পৰীক্ষাও দেৰিকৈ হয় আইটিআই এছচিভিটিৰ সেইকাৰণে এইবোৰৰ প্ৰতি সকলোৱে মাত মাতিব লাগিব তেতিয়াহে তাৰমানে সমস্যাবোৰ সমাধান হ'ব বাৰু আজিলৈ আছিল ভিডিঅ'টোত ইমানেই কিবা নেক্সট কিবা যদি বুজি নাপায় আইটিআই ৰিলেটেড টেকনিকেল ৰিলেটেড ভিডিঅ' মই আনি থাকিম আপোনালোকৰ সৈতে আৰু ধন্যবাদ সকলোকে ভিডিঅ'টো চোৱাৰ কাৰণে আৰু শ্বেয়াৰ কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰি দিব ভিডিঅ'বোৰ এনেকুৱা ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব লাগে কাৰণ বহুতে নাজানে যে আইটিআইৰ এছচিভিটি ৰিজাল্ট কিয় ইমান দেৰিকৈ দিয়ে মোক বহুতে কমেণ্ট কৰি সুধি থাকে আৰু মই ইয়াৰ ওপৰত ভিডিঅ' বনোৱা নাছিলোঁ কাৰণ ভাবিছিলোঁ যে সমস্যা সমাধান হ'ব কিন্তু এতিয়ালৈকে সমস্যা সমাধান হোৱা নাই সেইকাৰণে বাৰু আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ বাই বাই জয় হিন্দ